পৰম্পৰাগত খেতি, আমাৰ ককা দেউতা আইতাৰ দিনৰ পৰা কৰি অহা খেতি, এইটো জালুক খেতি। এই খেতিত যথেষ্ট লাভৱান। আমি আমাৰ প্ৰায় 500-600 তামোল গছত আমি জালুক খেতি কৰিছোঁ। এতিয়া বজাৰৰ দৰ অনুযায়ী আমাৰ বাৰ্ষিক আমদানী জালুকৰ পৰাই মাত্ৰ আমি 4-5 লাখ টকা ইনকাম কৰিম, আৰু তামোলৰ ইনকাম বেলেগ আছে। গতিকে জালুক এনেকুৱা খেতি, আপোনালোকে এই জালুকৰ পৰা আমি মেডিচিন তৈয়াৰ কৰিব পাৰিম, বিভিন্ন ধৰণৰ সোৱাদযুক্ত চাহ বনাই খাব পাৰিম। গতিকে এনেকুৱা এটা খেতি আমি কৰিলে লাভৱান হ'ব পাৰিম। আৰু খেতিয়ক ৰাইজে জানে, জালুক গছ এবাৰ লগাই দিলে 25-30 বছৰলৈকে কোনো আমাৰ টেনশ্যন নাই। এবাৰ লগাই দিয়ক, মাজে মাজে অকণমান সাৰ পানী কৰিব লাগে, এতিয়া আমি বাৰ্ষিক হিচাপত এটা ভাল আমদানী কৰিব পাৰিম। আৰু আজি বাঢ়ি অহা যি যুৱক যুৱতীসকল আছে, তেওঁলোক সঁচাকৈ খেতিৰ প্ৰতি কিয় আকৃষ্ট নহয়, ই এটা চিন্তনীয় বিষয়। গতিকে লাভদায়ক খেতি কৰিব পাৰিলে আমি এই নিবনুৱা যুৱক যুৱতীসকলকো আমি এই খেতিৰ প্ৰতি ঘূৰাই আনিব পাৰিম নেকি, এই কথা আপোনালোকৰ মিডিয়াসকলে চিন্তা কৰাৰ দিন আহি পৰিছে। গতিকে আপোনালোকক মই অশেষ ধন্যবাদ দিছোঁ এই কষ্ট কৰি দিয়াৰ কাৰণে। খেতিয়ক ৰাইজৰ অন্তত মনৰ বেদনা আপোনালোকে বুজিবলৈ চেষ্টা কৰিলে, আৰু লগতে এই এটা ইয়াতকৈ আৰু অধিক খেতি আছে, গতিকে এনে খেতি ৰাইজৰ মাজত যদি বিলাই দিয়ে, তেতিয়াহ'লে ৰাইজসকলেও খেতিৰ প্ৰতি আকৃষ্ট হ'ব পাৰিব বুলি মই আশা ৰাখিছোঁ।